ধন্যবাদ নবনীতা আৰু সমগ্র যদি কওঁ আমি ৰাজ্যতে যেটো ধুমুহা বলিছে যেটো সৰসা হৈছে হেয়া হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ধুমুহা হয় এতিয়া বতৰ ডাৱৰিয়া কিন্তু ধুমুহা আহিছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খসৰাক লৈ জুকাৰণি বিজেপি আদৰণি জনাইছে বিপৰীতে বিৰোধীয়ে সমালোচনা কৰিছে সমষ্টিৰ সংখ্যা একে থাকিলেও সলনি হ'ব গাঁথনি বিলুপ্ত হ'ব আঠাইশটাকৈ বিধানসভা সমষ্টি আঠাইশটাকৈ নতুন লোকসভা সমষ্টি হ'ব দৰং শোণিতপুৰ কাজিৰঙা বিলুপ্ত হ'ব কলিয়াবৰ মঙলদৈ তেজপুৰ গঠন হ'ব আঠাইশটা নতুন বিধানসভা সমষ্টি ছটা সমষ্টিৰ সংৰক্ষণৰ ক্ষেত্ৰত সলনি এছ টিৰ বাবে সংৰক্ষণ হ'ব নাওবৈচা বকু পশ্চিম গোৱালপাৰা এছ চিৰ বাবে সংৰক্ষণ হ'ব বৰপেটা হাজো বিহালী সমষ্টি বৃদ্ধি বি টি আৰত ৰাভা হাছং কাৰ্বি পাহাৰত সমষ্টি বৃদ্ধি ধেমাজি আৰু লখিমপুৰতো বৰপেটা আৰু ধুবুৰীত হ্ৰাস পালে সমষ্টি 2026ত হ্ৰাস পাব সংখ্যালঘু বিধায়কৰ সংখ্যা এছ টিৰ বাবে সংৰক্ষিত আসন 16ৰ পৰা 19লৈ বৃদ্ধি কৰা হৈছে এছ চিৰ বাবে সংৰক্ষিত আসন 8ৰ পৰা 9লৈ বৃদ্ধি কৰা হৈছে সমষ্টি হেরার আশঙ্কাত শাসক বিরোধীর বিধায়ক সংরক্ষণের বাবেও সমষ্টি হেরাব ছজন বিধায়কে খসড়া প্রকাশের পাছত বিভিন্ন স্থানত প্রতিবাদ আমগুড়ি সমষ্টি কর্তনের বিরুদ্ধে শিবসাগরত টাইপাই প্রতিবাদ সাব্যস্ত করে বিহালীত বিভিন্ন দল সংগঠনের প্রতিবাদী সভা লাহুয়ালতো দল সংগঠনের তীব্র বিক্ষোভ খসড়াক লৈ জাঙুর খাই উঠিছে বিরোধী দলসমূহ আদালতের দ্বারস্থ হওয়ার হুঙ্কার দিছে কংগ্রেসে খিলঞ্জিয়ার স্বার্থত সমষ্টি পুনৰ নিৰ্ধাৰণ বুলি দাবী কৰিছে মুখ্যমন্ত্ৰীয়ে গতিকে যোগ বিয়োগ পূৰণ হৰণ সমষ্টিৰ চলি আছে ইয়াকে লৈ মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে শাসকীয় দলে যদি ইয়াৰ সমৰ্থন কৰিছে বিৰোধীয়ে লগতে অংশীদাৰ দল অগপৰ বিধায়কেও এই সমগ্ৰ প্ৰক্ৰিয়াৰ বিৰোধিতা কৰিছে আমি এই বিষয়ে সবিশেষ কথা পাতিম যে আসলে এই যে যোগ বিয়োগ করা হয়েছে ইয়ার আরর কি গণিত আছে বা যে অভিযোগ করা হয়েছে যে ইলেকশন কমিশনে নহয় বিজেপির স্বার্থত এই ডিলিমিটেশন করা হয়েছে এনে অভিযোগ উত্থাপন হয়েছে আমার জ্যেষ্ঠ সাংবাদিক রমেন কলিতার সঙ্গে আমি কথা পাতিম রমেন আপনার ওসব আহিব বিচাৰিছো প্রথমতে জনাওক যে অঙ্ক আসলে দেখা গৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত অকণমান যিটো সাল সলনি সেই সম্পৰ্কে অকণমান আভাস কি দিব কাইলৈৰ পৰা আমাৰ ব্ৰেকিং কালিৰ পৰা আমাৰ ব্ৰেকিং নিউজ চলি আছে তথাপিও আপোনাৰ পৰা জানি মোটামুটি কি আভাস হ'ব এই ডিলিমিটেশ্যনৰ হয় দীপক ক'ব লাগিব কালি যিখন খচৰা ইতিমধ্যে ৰাজহুৱা কৰা হ'ল প্ৰথমখন খচৰা ৰাজহুৱা কৰা হ'লে এই খচৰাত দেখা গৈছে যে শাসক বিৰোধী উপায়পক্ষে তীব্ৰ তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অৰ্থাৎ শাসকীয় দলে এক আদৰণি জনাৰ বিপৰীতে বিৰোধী দলে কিন্তু তীব্ৰ বিৰোধিতা কৰিছে অৰ্থাৎ তেওঁলোকে এই খচৰা মানি লোৱাৰ এয়া বিজেপিৰ সূত্রলপি মতে নির্বাচন আয়োগে এই খসড়া প্রস্তুত করা বলে অভিযোগ করেছে আর বিরোধী যে অভিযোগ করেছে এই অভিযোগ কিন্তু বা যে আশঙ্কা করেছে এই আশঙ্কা কিন্তু নুই করব নয় কারণ যি ধরনের খসড়া প্রস্তুত করলে বা সমষ্টি লোকসভা বা বিধানসভা সমষ্টি যি ধরনের পরিসীমাবির সমূহ ইতিমধ্যে দেখুয়া গৈছে বা তাত পরিসীমা দেখুয়াইছে এই পরিসীমায় কিন্তু বিজেপির অনুকূলে কিন্তু যাওয়ার সম্ভাবনা যথেষ্ট আছে কারণ দেখা গৈছে আগন্তুক যে লোকসভা আছে হয়তো লোকসভা নির্বাচনক যদি লক্ষ্য করে যদি এই খসড়া আমি চাও তেতিয়া নিশ্চিতভাবে বিজেপিয়ে সাংঘাতিক ধরনের লাভবান হওয়ার বিপরীতে কংগ্রেস কিন্তু তেওঁলোকে বহুত ধরনে তেওঁলোকে ক্ষতিগ্রস্ত হওয়ার সম্ভাবনা আছে আর ইয়ার বিপরীতে কিন্তু ইউডিএফর কিন্তু লাভবান হওয়ার সম্ভাবনা আছে আমি যদি চাব যাও যে আজি এই সাম্প্রতিক প্রেক্ষাপট অর্থাৎ রাজনৈতিক প্রেক্ষাপটত যদি আমি চাব যাও যে বিজেপিয়ে এই মুহূর্তে কিন্তু লোকসভার যদি আমি আসন চাব যাও ডিব্রুগড় লখিমপুর যোরহাট একদরে শিলচর এনেকুৱা ধৰণৰ যি বা ডিফু এই সমষ্টিকেইটাত বিজেপিয়ে সুবিধাজনক স্থিতিত আছে গুৱাহাটীত সুবিধাজনক স্থিতিত আছে ইয়াৰ বিপৰীতে যদি আমি আগৰ এটা কথা চাব যাওঁ যে বিজেপিয়ে ইতিমধ্যে তেওঁলোকে টাৰ্গেট কৰি লৈছিল যে হাইকমাণ্ডৰ এটা তেওঁলোকৰ নীতি আছিল বা তেওঁলোকৰ লক্ষ্য হৈছিল যে বিৰোধীৰ সমগ্ৰ দেশতে বিৰোধী দখলত থকা 140খন যি আসন আছে এই আসনত তেওঁলোকে লক্ষ্য কৰি লৈছিল দখল কৰাৰ আৰু 3খন আসন আছিল অসমৰ কংগ্ৰেছৰ দখলত থকা বৰপেটা কলিয়াবৰ এই তিনি বৰপেটা কলিয়াবৰ
আৰু এখন অৰ্থাৎ তিনিখন আখন আছিল কিন্তু দেখা গৈছে আজি বা যোৱাকালি যিখন খচৰা আছে এই খচৰাত কিন্তু বিজেপিৰ যিটো ব্লুপ্ৰিণ্ট সেই ব্লুপ্ৰিণ্টটো সফল হোৱাৰ সম্ভাৱনা আছে আমি প্ৰথমতে যে চাব যাওঁ যে কলিয়াবৰ সমষ্টি আছিল গৌৰৱ গগৈ আজি যদিও কলিয়াবৰ সমষ্টি নাই অৰ্থাৎ কাজিৰঙা সমষ্টি হৈছে এই কলিয়াবৰ বা কাজিৰঙা সমষ্টিটোত গৌৰৱ গগৈ যিকেইটা সমষ্টিক লক্ষ্য কৰি বা তেওঁলোকে নিৰ্ভৰ কৰি জয়লাভ কৰি আহিছিল সেই সমষ্টিকেইটা কিন্তু কাজিৰঙাৰ পৰা কৰ্তন কৰা হৈছে বিশেষকৈ দেখা গৈছে চামুগুৰি ৰূপৈহাট ঠিং আৰু বটদুৱা এই চাৰিটা সংখ্যালঘু অধ্যুষিত সমষ্টিয়ে কিন্তু গৌৰৱ গগৈৰ বিজয় সহজ কৰি তুলিছিল কিন্তু কালি যিখন খচৰা এইটো তালিকা বা খচৰা তালিকা প্ৰস্তুত কৰি বা ৰাজহুৱা কৰিলে ইয়াত দেখা গৈছে যে এই চাৰিটা সমষ্টি কিন্তু নগাঁও সমষ্টিলৈকে নিয়া হৈছে ইয়াৰ বিপৰীতে বিজেপি দখলত থকা বৰহমপুৰ হজাই আৰু লামডিং এই তিনিটাকৈ সমষ্টি কিন্তু কাজিৰঙাত অন্তৰ্ভুক্ত কৰিছে অৰ্থাৎ কাজিৰঙা যি লোকসভা সমষ্টি আটাইকেইটা সমষ্টি কিন্তু বিজেপি বা অগপৰ অৰ্থাৎ বিজেপি মিত্ৰজোঁটৰ দখলৰ আছে তেনে প্ৰেক্ষাপটত যদি হয় তেতিয়া নিশ্চিতভাৱে গৌৰৱ গগৈৰ বাবে কাজিৰঙা জিকাটো সহজ নহ'ব আৰু সেই মুহূৰ্তত গৌৰৱ গগৈ হয়তো সমষ্ট হ'ব পাৰে কাৰণ দেখা গৈছে গৌৰৱ গগৈ যিহেতু নগাঁও হ'ব পাৰে নেকি নগাঁও হ'ব পাৰে বুলি আমি এই মুহূৰ্তত ক'ব নোৱাৰোঁ হয় নগাঁও কিন্তু সুবিধাজনক স্থিতিত আছে কাৰণ নগাঁৱত যিহেতু দেখা গৈছে কংগ্ৰেছৰ যিকেইটা সমষ্টি কংগ্ৰেছ বা ইউ ডি এফৰ দখলৰ আছে সেই সমষ্টিকেইটা কিন্তু নগাঁৱত অন্তৰ্ভুক্ত কৰিছে এইখিনিত দিবক আমি এটা কথা ক'ব লাগিব যে গৌৰৱ গগৈ আজিৰ দিনটোত কিন্তু কংগ্ৰেছ হাইকমাণ্ডৰ কাৰণে কংগ্ৰেছৰ কাৰণে এটা সম্পদ কাৰণ গৌৰৱ গগৈক যিকোনো প্ৰকাৰে তেওঁলোকে জিকাই নিব বিচাৰিব কাৰণ গৌৰৱ গগৈ যিহেতু হাইকমাণ্ড বা ৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁ এটা গুৰুত্ব আছে আৰু লোকসভাৰ বিৰোধী দল উপদলপতি হিচাপত আছে কিন্তু গৌৰৱ গগৈক লৈ নিশ্চিতভাৱে তেওঁলোকে আপোচ নকৰে আৰু গৌৰৱ গগৈৰ বাবে হয়তো তেওঁলোকে যোৰহাট বা নগাঁও এনেকুৱা ধৰণৰ সমষ্টিৰ পৰা তেওঁক জিকাই নিয়াৰ সম্ভাৱনা বা তেওঁলোকে চেষ্টা চলাব একেদৰে আমি চাব যাওঁ যদি বৰপেটা সমষ্টিত দেখা যায় যে আব্দুল খালুকৰ এইবাৰ কিন্তু তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব যদিও ভবা গৈছিল যে আগৰ যি পৰিসীমা আছিল তেনেকুৱা ধৰণে থাকিলেহেঁতেন নিশ্চিতভাৱে বৰপেটা কংগ্ৰেছ সুবিধাজনক স্থিতিত আছিল কিন্তু সেইটোৱে দেখা গৈছে যে বৰপেটা বিজয়ত কংগ্ৰেছক যি বা বিজেপিক পৰাভূত কৰা যিকেইটা সমষ্টি প্ৰভাৱ বিস্তাৰ কৰিছিল সেই সমষ্টিকেইটা আছিল জনিয়া বিশেষকৈ বাগবৰ এনেকুৱা ধৰণৰ সমষ্টিকেইটা আছিল যে জনিয়া বাগবৰ সৰুখেতি এই তিনিওটা সমষ্টি কিন্তু আজি বিলুপ্ত কৰা হৈছে ইয়াৰ বিপৰীতে দেখা গৈছে যে বৰপেটা সমষ্টিত অন্তৰ্ভুক্ত কৰা হৈছে নলবাৰী টিহু সমান্তৰালভাৱে বৰক্ষেত্ৰী আৰু হাজো সমষ্টি অৰ্থাৎ এই সমষ্টিকেইটা কিন্তু বিজেপিৰ সাংঘাতিক ধৰণৰ প্ৰভাৱ আছে হয়তো বৰপেটা দখলৰ বাবেও কিন্তু বিজেপিয়ে এনেকুৱা ধৰণৰ এটা চেষ্টা চলাব পাৰে যদি এই খচৰা মতে হয় তেতিয়া নিশ্চিতভাৱে বৰপেটাও বিজেপি দখল কৰাটো একো আচৰিত হোৱা নাই তাৰপিছত আমি চাব যাওঁ যে কোকৰাঝাৰ সমষ্টি যে নৱসৰণীয়া যিটো কোকৰাঝাৰ সমষ্টি অবৰৰ ভেটি বুলি কোৱা হৈছিল যে অবৰৰ যি প্ৰাৰ্থী আছিল নৱসৰণীয়াই তেওঁ দ্বিতীয়বাৰৰ কাৰণে তেওঁ অভিলেখ সংখ্যক ভোটত জয়লাভ কৰিছিল যদিও এইবাৰ কিন্তু নৱসৰণীয়া পৰাভূত কৰাৰ কাৰণে কিন্তু এই খচৰাই যথেষ্ট কাৰণ দেখিছে যে কোকৰাঝাৰত যিকেইটা সমষ্টি নৱসৰণীয়াই প্ৰভাৱ বিস্তাৰ কৰিছিল বা তেওঁ লাভৱান হৈছিল বিশেষকৈ ভৱানীপুৰ তামুলপুৰ বা গড়েশ্বৰ এলেকা এই সমষ্টি বা এই এলেকাসমূহে কিন্তু নৱসৰণীয়াৰ বীজত যথেষ্ট তেওঁলোকে সহায় কৰিছিল কিন্তু এইবাৰ দেখা গৈছে এই সমষ্টিকেইটা কিন্তু কোকৰাঝাৰ সমষ্টিৰ পৰা আঁতৰাই দিয়া হৈছে অৰ্থাৎ তামুলপুৰ আৰু গড়েশ্বৰ নতুনকৈ যিহেতু সমষ্টি কৰিছে এইটো দৰং সমষ্টিত অন্তৰ্ভুক্ত কৰিছে সমান্তৰালভাৱে যিটো ভৱানীপুৰ সমষ্টি আছে ভৱানীপুৰ সমষ্টি কিন্তু বৰপেটাত অন্তৰ্ভুক্ত কৰিছে অৰ্থাৎ কোকৰাঝাৰত যিকেইটা সমষ্টি আছে আটাইকেইটাই কিন্তু আজিৰ দিনত বড়ো অধ্যুষিত সমষ্টি তেনে ক্ষেত্ৰত কিন্তু নৱসৰণীয়াৰ বিজয় কিন্তু ইমান সহজ নহয় কিন্তু গুৰুত্বপূৰ্ণ কথা এটা ক'ব লাগিব যে কৰিমগঞ্জ সমষ্টি অৰ্থাৎ বিজেপিয়ে যদিও কৰিমগঞ্জ সমষ্টি আজি বিজেপিৰ হাতত আছে বিজেপি যেন আজি ধুবুৰীৰ পিছত কৰিমগঞ্জ সমষ্টি যেন তেওঁলোকে অকভাৰ দিয়া বুলি ক'ব লাগিব কাৰণ কৰিমগঞ্জৰ যি পৰিসীমা দেখুওৱা গৈছে একমাত্ৰ ৰাতাবাৰীৰ বাহিৰে আটাইকেইটা সমষ্টি কিন্তু বিৰোধীৰ দখলত আছে তেনে ক্ষেত্ৰত কিন্তু হয়তো বিজেপিয়ে কৰিমগঞ্জ সমষ্টি এৰি দিয়াৰ সম্ভাৱনাও নুই কৰিব নোৱাৰি অৰ্থাৎ বদৰুদ্দিন আজমলে কিন্তু ধুবুৰীৰ লগতে কিন্তু কৰিমগঞ্জ সমষ্টি কিন্তু দখল কৰাৰ এই সুযোগ আহিব এই খচৰাৰ পিছত আৰু দীপক এইখিনিতে আমি আকৌ এটা কথা ক'ম যিহেতু দেখা গৈছে বহুত সমষ্টি হৰণ ভগন হৈছে বা সংৰক্ষণৰ কিছুমান সাল সলনি কৰা হৈছে ইয়াত দেখা গৈছে যে তিনিখন যি স্বায়ত্তশাসিত পৰিষদ আছে যে ৰাভা হাছং কাৰ্বি আংলং আৰু বিটিএডি অৰ্থাৎ বিটিচি যি আছে তাত কিন্তু দেখা গৈছে যে যদিও তাত জনসংখ্যা ইমানখিনি তেওঁলোকে বৃদ্ধি হোৱা নাছিল তাৰ বিপৰীতে তেওঁলোক সমষ্টি বৃদ্ধি কৰা হৈছে ধুবুৰীত জনসংখ্যা যথেষ্ট বৃদ্ধি পাইছিল কিন্তু ধুবুৰীত এটা সমষ্টি বিলুপ্ত কৰা হৈছে একেদৰে
বৰপেটাত যথেষ্ট জনসংখ্যা বৃদ্ধি পাইছিল, বৰপেটাত দুটাকৈ সমষ্টি বিলুপ্ত কৰাইছে। ইয়াৰ বিপৰীতে কিন্তু কাৰ্বি পাহাৰত অৰ্থাৎ যি পাঁচটা বিধানসভা সমষ্টিক লৈ ডিফু সমষ্টি আছিল, তাত কিন্তু পশ্চিম কাৰ্বি আংলঙত অতিৰিক্ত এটা সমষ্টি সৃষ্টি কৰা হৈছিল, যদিও তাত তুলনামূলকভাৱে জনসংখ্যা বৃদ্ধি হোৱা নাছিল। আৰু একেদৰে যদি আমি চাওঁ যে ৰাভা আসামত চাওঁ যে ৰাভা আসামত সমষ্টি তেওঁলোকৰ সৃষ্টি হোৱা নাই, কিন্তু যিহেতু ডিচেম্বৰত ৰাভা আসামৰ নিৰ্বাচন আহিছে, নিশ্চয় বিজেপি ইয়াত লক্ষ্য এটা কৰিছে যে ৰাভা আসামত যিটো দুগ্ধ সমষ্টি ইতিমধ্যে জনজাতীয় সংৰক্ষিত হিচাপত আছে, তাৰ সমান্তৰালভাৱে দেখা গৈছে যে পশ্চিম গোৱালপাৰাৰ যিটো সমষ্টি অৰ্থাৎ মাইনৰিটি অধ্যুষিত সমষ্টি, তাত ৰাভা কিছু লোক আছে বা ৰাভা বা বড়ো কিছু জনগোষ্ঠীয় লোক আছে, যাৰ কাৰণে সেই সমষ্টিটো হয়তো এছ টি কাৰণে সংৰক্ষিত কৰিছে। একেদৰে বকো সমষ্টিৰ কিছু ৰাভা লোক আছে বা জনজাতীয় লোক আছে, সেই সমষ্টিয়ে কিন্তু এছ টি কৰিছে। অৰ্থাৎ ৰাভা যি হাছঙৰ যি নিৰ্বাচন আছে, নিৰ্বাচন লক্ষ্য কৰি নিশ্চিতভাৱে এনেকুৱা ধৰণৰ পদক্ষেপ লোৱা বুলিয়ে ক'ব লাগিব। দীপক, নিশ্চয় ৰমেন কলিতা, বৰ্তমানলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে যিটো কোৱা হয় যে যি গণিত, সেয়া গণিত যথেষ্ট ধৰণৰ এক জটিল গণিত। বৰ্তমানলৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰতিক্ৰিয়া আহি পৰিছিল বিভিন্ন দল সংগঠনৰ ৰাজনৈতিক নেতাৰ। আমি তিনিটা প্ৰতিক্ৰিয়া দেখুৱাম। কংগ্ৰেছৰ সভাপতি, এ পি চি চিৰ সভাপতি ভূপেন বৰা, ৰাজ্যসভাংগত অজিত কুমাৰ ভূঞা আৰু অখিল গগৈ, শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়াসমূহ আমি দেখুৱাই লৈছোঁ। তিনিটা গুৰুত্বপূৰ্ণ প্ৰতিক্ৰিয়া। সীমা পুনৰ নিৰ্ধাৰণ সম্পৰ্কত যি খচৰা প্ৰকাশ কৰিছে, সেই সম্পৰ্কত বিতংভাৱে আলোচনা কৰিবৰ কাৰণে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে অহা 27 জুন তাৰিখে আমাৰ পলিটিকেল এফেয়াৰ্ছ কমিটিৰ এখন সভা অনুষ্ঠিত কৰিছোঁ। তাৰ পাছত আমি আৰু বহু কথা ক'বলৈ সক্ষম হ'ম। কিন্তু কালি এই ড্ৰাফ্টখন প্ৰকাশ হোৱাৰ পিছত যিমানখিনি সময় পাইছোঁ ড্ৰাফ্টখন অধ্যয়ন কৰিবৰ কাৰণে, ইয়াত সীমা নিৰ্ধাৰণক লৈ পেলাই বা সীমা নিৰ্ধাৰণটো যিধৰণে কৰা হৈছে এইটোক লৈ কংগ্ৰেছ দল হিচাপে আমি চিন্তা কৰিবলগীয়া একো নাই। আমাৰ আপত্তিটো হৈছে বিজেপিয়ে বাৰম্বাৰ কৈ আছিলে যে খিলঞ্জীয়া জনগোষ্ঠীৰ স্বাৰ্থ সুৰক্ষিত কৰিবৰ কাৰণে তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে, কিন্তু খিলঞ্জীয়া জনগোষ্ঠীৰ নহয়, বিজেপিৰ স্বাৰ্থ সুৰক্ষিত কৰিবৰ কাৰণেহে বিজেপিয়ে সমষ্টি পুনৰ নিৰ্ধাৰণ যে কৰিছে এই কথাটো, এই সমষ্টি পুনৰ নিৰ্ধাৰণ কমিটিৰ যি মানচিত্ৰ, যি খচৰা তালিকা আহিছে তাৰ পৰা অনুমান কৰিব পাৰি। এই বিষয়ে মই আগতেও কৈছোঁ আৰু ইয়াত আমি নিৰ্বাচনী বিষয়া তাত যেতিয়া স্মাৰকপত্ৰ দিছিলোঁ তেতিয়াও আপোনালোকক কৈছিলোঁ। কিন্তু এতিয়া কথা হ'ল যে এই গোটেই বিষয়টো যিধৰণে কৰা হৈছে, সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা উলিয়াইছে, সেইটো এটা ৰহস্যজনক আৰু অতি দুৰ্ভাগ্যজনক। কাৰণ কেলেই এইটো একেবাৰে কোনো নীতি নিয়ম নমনাকৈ, কোনো ধৰণৰ নিয়ম নমনাকৈ কামটো কৰা হৈছে। আৰু এজন মানুহৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু অশোক সিংঘালে টেবুলত বহি যিটো ঠিক কৰিছে, সেইটোৱে এতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ নামত কৰা হৈছে। নিশ্চয় মুখ্যমন্ত্ৰীয়ে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, সন্তুষ্টি প্ৰকাশ কৰিছে এই প্ৰক্ৰিয়াত, মুখ্যমন্ত্ৰীৰ মন্তব্য দেখুৱাইছোঁ। চাওক, মই যিমান দূৰ কালিৰ পৰা টিভিত দেখিছোঁ, ৰাইজৰ মাজত উৎসাহৰ বন্যা বৈছে। অসমৰ মাটিৰ বাবে প্ৰয়োজনীয়, অসমৰ জাতি আৰু অসমৰ ভৱিষ্যতৰ বাবে প্ৰয়োজনীয় এটা ডিলিমিটেশ্যন এক্সাৰচাইজ হৈছে। অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ, ভাৰতবাসী জনগণৰ স্বাৰ্থ তাত সুৰক্ষিত হৈছে। উজনি অসম, নামনি অসম, মধ্য অসম, বৰাক উপত্যকা, ব্ৰহ্মপুত্ৰ উপত্যকা, পাহাৰ, জনজাতি, অজনজাতি সকলো লোকৰ স্বাৰ্থ এই ডিলিমিটেশ্যনৰ জৰিয়তে সুৰক্ষিত হৈছে।